Namaskar, Sagotom Zanaso video to lay. Jetu etia moyasu serapunzi, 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 manadikise poribe, kitunia, Aro mana pitibi vitor, sokoluko, basic borokun wazaga, pitibi vitor, jetu kokoluko, borokun wazaga, pohibo pasilo, the posno isle question isle, the pitibi vitor code borokun besi hoi. So book a basic borokun wazaga, taikono namki, zitu serapunzi, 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 botor, manakosai, iman borokun, kalia hipesu, kalipora, etialeke, naranepeke, borokun. Poriya se ulao parane. Aro mane saru phale meghe dhakiya se. Bahiro koi bichte mo dekha yaso sab. Dekhi se. Ekhone yose serapunji dasu jehetu mane borokhun botor. Kali pora dhori neyane paya borokhuno phulot. Mane ulai jabo pora nai. Dekhi se. Borokhun poriya se. Enake poriya se. Se metu stylot. Aji dudin dhori enake poriya se. দেখিছে বটো পৰিয়ে আছে এটো হৈছে সেরাপঞ্জি পৰিবেশ আৰু ঠাণ্ডা মিহি মিহিকে ঠাণ্ডা লাগি আছে ভাল লাগি আছে ভাবিছিলোঁ কৰবাত উলাই যাম কৰবাত ভিউ পইণ্ট চাব কাৰণে উলাই যাম ইতিয়া হোটেলত আহি পেলাই মানে বৰখনৰ কাৰণে বন্দী হৈ গৈছো বন্দী হৈ যোৱা নিচিনা হৈছে মানে ইমান বৰখন পৰি আছে উলাই যাব নোৱাৰি উলালে মানে বৰখনত ভিজিবই লাগিব আৰু এনেকুৱা বৰখনত ভিজাটো মানুহ অলপ বেয়া বুলি কয় মানুহে যেতিয়া কিনকিনিয়া বৰখনৰ নিচিনা কিনকিনিয়া বৰখনত অলপ হেভিয়ে অলপমান বেছিকে পৰি আছে বৰখনত ভিজিলে আৰু ঠাণ্ডা বতৰটো ঠাণ্ডা মই টি-শার্ট লগাই আছো যদিও মানে বতৰটো খুব ধুনীয়া এটা ঠাণ্ডা লাগি আছে এই বনকল গাড়ী লৈ উলাম এই গাড়ী তাতে আছে মানে বৰখন পৰি আছে বতৰটো হিচ একদম ধুয়া ধুয়া হৈ আছে গাড়ী লৈ উলাম যেটো চাও কেনেকুৱা যেটো বৰখনৰ এটা মজা আছে তো সেরাপঞ্জি যেটো ওল্ড ফেমাস মানে ওল্ডৰ ভিতৰতে সবচেয়ে বেছি বৰখন অলপ বৰখনৰ মজা লৈ লওঁ বলক Don't know why you left me bleeding With a broken heart tell me if I deserve this feeling I thought that you know দেখিছে মেঘবিলাক একদম তলত আহি গৈছে মানে মেঘৰ মাজে মাজে গৈ আছো দেখিছে একো দেখা নাপায় অলপ দূৰলৈ 100 মিটাৰ 200 মিটাৰ দূৰত দেখা নাপায় যেনেকৈ আজমে ওপৰ আসমান নিচে গান এটা শুনিছিলোঁ মনত পৰি যায় এইবিলাকত মানে এনেকুৱা টাইপতে বনাইছিল চাগে গানবিলাক দেখিছেনে কিমান সুন্দৰ পৰিৱেশ আগত কি আছে ভালকৈ মনি বৈ নোৱাৰি I thought that you know that we had something special till you end up all this pain. I have been doing a Seven Sister Falls. কাখতে থাকা দোকান বজারবোৰ দেখিছে কেনে ধৰণৰ ইয়াতে যেতিয়া লেডিছৰ পাৱাৰ বেছি আপোনকে গম পায় মেঘালয়ত মানে মহিলা পাৱাৰটো বহুত বেছি জেন্সৰ পাৱাৰ কম দোকান বজারবিলাকত সব লেডিছ থাকে আৰু এপিনে যেতিয়া সেভেন সিস্টাৰ হাত বাই ভনী ফলস কব গলে সেভেন সিস্টাৰ ফলসৰ সন্মুখত এতিয়া তাই আছে কে ব্লক এতিয়া যেতিয়া সেভেন সিস্টাৰ ফলস দেখিছে এটো সেভেন সিস্টাৰ ফলসত আছো দেখাই আছো কেনেকুৱা বিউটি মানে কিমান ধুনীয়া মনোমোহা দৃশ্য হয়নে যে বগা বগা এইখিনি মেঘখিনি পৰি গৈছে দেখিছে পৰি যোৱা নিচিনা মানে একে জেগাতে গোট খাই আছে সেইখিনি বগা বগা দেখিছে যে মেঘ হয় এইখিনি মেঘ হয় যিহেতু এইটো সেভেন সিষ্টাৰত দেখিছে সেভেন সিষ্টাৰ ফলছ পানী কিন্তু আছে বহুত কম আছে হ'লেও মানে দেখাৰ এটা বিউটি আছে খুব ধুনীয়া চালে আপোনালোকে সেরাপুঞ্জি বতৰ যিহেতু সেরাপুঞ্জি যি বতৰৰ পৰিৱেশ দেখিছে মানে সবফালে ধোঁৱা কোৱা নিচিনা হৈ আছিলে এতিয়া অকণমান এৰিছে অকণমান এৰাতে আৰু আহিলেই চাই থাকিব একে ব্লগ